Jutire Akhaj চেনেললৈ মই মনিকাই আপোনালোক সকলোকে স্বাগতম জনাইছো। ফ্ৰেন্ডছ, আজি মই আপোনালোকক ভেন্দিৰ এটা অতি সহজ লগতে বহুত টেষ্টি ৰেচিপি বনাই দেখুৱাম আৰু এয়া হৈছে ভেন্দিৰ চৰচৰি। এই ৰেচিপিটো খাবলৈ খুব টেষ্টি হয় আৰু মই অকণমান বেলেগ ধৰণে বনাইছো। মোৰ বিশ্বাস আপোনালোকে বহুত ভাল পাব। তেন্তে আহকচোন চাওঁ মইনো আজি এই ৰেচিপিটো কেনেকুৱাকৈ বনাইছো। ইয়াৰ বাবে মই লৈছো 200 গ্ৰাম ভেন্দি, বহুত ডাঙৰ নহয়, মিডিয়াম আকাৰৰ লৈছো। এই ভেন্দিটোৰ প্ৰথমতে ওপৰৰ অংশখিনি কাটি দিছো আৰু তাৰ পিছত এই ওপৰৰ পৰা ডাঙৰ অংশটোৰ পৰা তলৰখিনিলৈকে কাটি লৈ আহিছো এনেকুৱাকৈ। আৰু তাৰ পিছত পুনৰ আগৰ নিচিনাকৈ আকৌ কাটি দিছো। এতিয়া কি হ'ল, এই এটা ভেন্দি 4টা ভাগত ভাগ হৈ গ'ল এনেকুৱা, কিন্তু মই গোটেইখিনি ফালি দিয়া নাই। দেখিছেনে আপোনালোকে, এনেকুৱাকৈ 4টা ভাগ হৈ গ'ল, কিন্তু মই গোটেইখিনি ভেন্দিটো কাটি দিয়া নাই। ঠিক এনেকুৱাকৈ আপুনি গোটেইকেইটা ভেন্দি কাটি ল'ব। প্ৰথমতে ওপৰৰ অংশখিনি প্ৰথমতে কাটি লৈছোঁ আৰু তাৰ পিছত এই ভেন্দিটো ওপৰৰ মোটা অংশটো এনেকুৱাকৈ কাটি দিছোঁ আৰু পুনৰ আনটো চাইডেও তেনেকুৱাকৈ কাটি দিছোঁ। এতিয়া এনেকুৱাকৈ 4টা ভাগ হৈ থাকিল। মই গোটেইখিনি কাটি ল'লোঁ আৰু এতিয়া মই বাকি যিখিনি বস্তু আমাক লাগিব সেইখিনি দেখুৱাই যাম। প্ৰথমতে এই কাটি থোৱা ভেন্দিখিনিত মছলাবিলাক দি যাম। প্ৰথমতে মই ইয়াতে দিছোঁ ধনিয়া মিহিকৈ বটি লোৱা এচামুচ। তাৰ পিছতে দি দিছোঁ সোৱাদ অনুসৰি নিমখ। নিমখটো অকণমান কমকৈ দিব, কিয়নো আমি যেতিয়া ভেন্দি ভাজোঁ তেতিয়া ভেন্দি কেঁচাই থকাতকৈ বহুত কমি যায়। ইয়াৰ পিছত চেনি দি দিছোঁ সৰু চামুচেৰে আধা চামুচ, লগতে হালধিৰ গুড়ি দি দিব আধা চামুচ। যদি আপোনালোকে বিচাৰে ইয়াতে জিৰা গুড়ি অকণমান দিব পাৰে, কিন্তু মই ইয়াতে জিৰা গুড়ি ব্যৱহাৰ কৰা নাই। এতিয়া এই গোটেইখিনি ভালদৰে সানি ল'ব। কেৰাহীটো গৰম হোৱাৰ পিছত ইয়াতে অকণমান তেল দি দিছোঁ, 4-5 চামুচমান হ'ব সৰু চামুচেৰে। আৰু তেলখিনি অকণমান ভালদৰে প্ৰথমতে গৰম হ'ব দিব, তাৰপিছত আমি ইয়াতে বাকী বস্তুবিলাক দি যাম। ইয়াতে প্ৰথমতে এটা দি দিছোঁ শুকান জলকীয়া, তাৰপিছত দি দিম আধা চামুচতকৈও কম পাঁচফোৰণ, এইখিনি। তাৰপিছত গোটা জিৰা দিম সৰু চামুচেৰে আধা চামুচ। আৰু এতিয়া মছলাৰ সৈতে যিখিনি ভেন্দি মই সানি লৈছিলোঁ সেইখিনি ইয়াতে দি দিম। আৰু এইখিনি ভালদৰে এবাৰ লৰাই দি ঢাকনি দি 3-4 মিনিটমান সময় একেবাৰে কম জুইত ৰাখি দিব আৰু তাৰ পিছত আপুনি চেক কৰি ল'ব। তিনি মিনিটমান পিছত মই ঢাকনিখন গুচাই এবাৰ চেক কৰি ল'ম। যিহেতু এইখিনি ভালদৰে ভাজি উঠা নাই, সেই গতিকে মই পুনৰ এইখিনি ভালদৰে ধুনীয়াকৈ ভেন্দিখিনি ভাজি উঠিবৰ বাবে আকৌ ঢাকনি দি কম জুইত কিছু সময় ৰাখি দিছোঁ। 3-4 মিনিটমান পিছত মই ঢাকনিখন গুচাই পুনৰ এবাৰ চেক কৰি ল'ম। এইখিনি প্ৰায় ভাজি হৈ গৈছে। এতিয়া মই ইয়াতে অকণমান পানী ছটিয়াই দিম। গেছৰ ফ্লেমটো মিডিয়াম কৰি ৰাখিব। পানী একেবাৰে আপুনি কমকৈ ব্যৱহাৰ কৰিব, মাত্ৰ আধা কাপমান দিব। আৰু মই যিখন প্লেটত মছলা ভেন্দি গোটেইখিনি সানি লৈছিলোঁ সেইখন প্লেটতে পানীখিনি লৈ ইয়াতে দি দিম, কাৰণ প্লেটখনত বহুতখিনি মছলা লাগি আছিল, সেই গতিকে মই তাতে লৈ ইয়াতে দি দিছোঁ। এবাৰ সাৱধানে লৰাই দিব আৰু তাৰ পিছত মিডিয়াম টু ল' ফ্লেমত ৰাখি 1-1.5 মিনিটমান সময় এনেকুৱাকৈয়ে উতলি থাকিব দিব। আৰু এতিয়া আমাক লাগিব নেমুৰ ৰস এচামুচ। নেমুৰ ৰস মই এচামুচ সৰু চামুচেৰে ইয়াতে দি দিছোঁ
আৰু তাৰ পিছত এইখিনি এবাৰ লৰাই গেছ ষ্টভটো অফ কৰি দিম গৰমে গৰমে ভাতৰ লগত বা ৰুটিৰ লগত এই ৰেচিপিটো পৰিবেশন কৰক আৰু কেনেকুৱা পালে সেইটো মোক কমেন্ট বক্সত জনাবলৈ নাপাহৰিব ভিডিওটো শেষলৈকে চোৱাৰ বাবে বহুত ধন্যবাদ আৰু যদি ভিডিওটো চাই ভাল পাইছে তেতিয়াহলে লাইক কৰি দিব লগতে নিজৰ ফ্ৰেণ্ডবিলাকক নিজৰ ৰিলেটিভক এই ৰেচিপিটো শ্বেয়াৰ কৰিব নাপাহৰিব আজিলৈ আহিছো পুনৰ লগ পাম এটা নতুন ৰেচিপিৰ সৈতে ধন্যবাদ